কেবিনেটত আহিবলগীয়া নিযুক্তিৰ ওপৰত আলোচনা হয়। 22 ছেপ্টেম্বৰত আমি প্ৰায় 12,000তকৈ অধিক নিবনুৱা যুৱক যুৱতীক নিযুক্তি দিম। আজি মই বিটিআৰত দতমাত যাওঁতে ডেকা ল'ৰাসকলে মোক সুধিছে যে কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট কেতিয়া দিব। চ' 15-16 তাৰিখৰ পৰা ৰিজাল্টবিলাক দিয়া আৰম্ভ হ'ব আৰু 22 তাৰিখে আমি আৰু 12,000 অলপ বাঢ়িব, 12,000 নতুন যুৱক যুৱতীক আমি নিযুক্তি দিম আৰু এইবিলাক 100% গভৰ্ণমেণ্ট জব। 30,000 আমি দি উঠিলোঁ, 12,000 আমি দিম, অৰ্থাৎ 42,000 আৰু 30,000ৰ লিখিত পৰীক্ষা হৈ গ'ল, যিটো পৰীক্ষা চলি আছে তাৰ ৰিজাল্টটো দিব। গতিকে 1,00,000 নিযুক্তিৰ দ্ৰুত গতিত আমি আগবাঢ়ি আছোঁ। 23 তাৰিখে 22-ত আমাৰ 12,000 চৰকাৰী নিযুক্তি হ'ব, 23 তাৰিখে 4,500 জলমিত্ৰক আমি নিযুক্তি দিম। কিন্তু এই জলমিত্ৰসকলক আমি 1,00,000 নিযুক্তিত ৰখা নাই, কাৰণ তেওঁলোকে ভলেণ্টিয়াৰী কাম কৰিব, 6,000 টকা মাহত দৰমহা পাব। তেওঁলোকক কিন্তু আমি 1,00,000 নিযুক্তিটোত ৰখা নাই, এইটো 1,00,000 প্লাছ, কাৰণ তেওঁলোকক আমি সম্পূৰ্ণ নিযুক্তি বুলি ক'ব নোৱাৰোঁ। গতিকে 12,000 23 তাৰিখে নিযুক্তি হ'ব 22-ত, 23-ত 4,500 জলমিত্ৰ নিযুক্তি হ'ব। কিন্তু মই আকৌ কৈছোঁ যে জলমিত্ৰসকলক আমি 1,00,000ৰ ভিতৰত ৰখা নাই, 12,000টো 1,00,000ৰ ভিতৰত হ'ব। এইটো এটা অতিৰিক্ত বোনাছ হৈ যাব আৰু এই বিষয়ে আজি আমাৰ কেবিনেটত আলোচনা হয় আৰু বাকী খালী থকা পদসমূহ পূৰণৰ বাবেও আমি আৰু এটা 10,000 পোষ্টৰ এডভাৰটাইজ দিবৰ কাৰণে আমি প্ৰস্তুতি কৰিছোঁ। এইবাৰ বিশেষকৈ এই 10,000 পোষ্টত APDCLৰে 5,000 পোষ্ট থাকিব। এটা নতুন ফৰেষ্ট বেটেলিয়নো আমি গঠন কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ, অৰ্থাৎ 12 তাৰিখে এটা নিযুক্তি হ'ব, 30,000ৰ ফলাফল বাবে আমি অপেক্ষা কৰিম আৰু এই অপেক্ষা কৰি থাকোঁতে আৰু 10,000ৰ এডভাৰটাইজ ওলাব। এই পৰিকল্পনাটো আজি কেবিনেটত আলোচনা কৰা হয় যাতে আমি 1,00,000 নিযুক্তিৰ দিশত আগুৱাব পাৰোঁ। Bumba! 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 Bumba!